Hello viewers, আজি মই তোমালোকক আৰু এটা নতুন প্ৰেক্টিকেল কৰি দেখুৱাম। আজি প্ৰেক্টিকেলটো কৰাৰ আগতে ফাৰ্ষ্ট চাই লওঁচোন কি আছে প্ৰেক্টিকেলটো। এইটোৰ এক্সাৰচাইজ 6 হয়। তোমাৰ প্ৰেক্টিকেল দিয়া আছে কিছুমান এমপ্লয়ীৰ নেম ডিটেইলছ, তেওঁলোকৰ চেলাৰী ডিটেইলছ। ইয়াত তোমাক কি উলিয়াব দি আছে নেট চেলাৰী, তেওঁলোকৰ স্পেচিয়েলি যোৰহাটৰ কেণ্ডিডেট কিমান আছে স্পেচিয়েল, তাৰপিছত ফাইণ্ড দ্য মেল আৰু ডিব্ৰুগড় কোৱালিফিকেশ্যন থকা কেণ্ডিডেট বিচাৰি উলিয়াব দিছে। তাৰপিছত কি কৰিব কৈছে চাৰ্চ বক্স এটা বনাব কৈছে য'ত জেণ্ডাৰ আৰু লোকেশ্যন বিচাৰি ল'ব লাগে। ঠিক আছে, ফাৰ্ষ্ট মই ইজি হোৱাকৈ তোমালোকৰ এক্সেল শ্বীটত মই টেবুলখন বনাই ৰাখিছোঁ। এই টেবুলখন বনোৱা আছে। ইয়াত তোমাৰ কি হৈছে নেট চেলাৰী উলিয়াব দিছে ফাৰ্ষ্ট কুৱেশ্যনটোৰ মতে। ঠিক আছে, নেট চেলাৰী বনাবলৈ আমি আগৰ ভিডিঅ'ত বনাইছোঁৱে, ইউজ কৰিছোঁৱে, কেনেকৈ ফৰ্মুলা ইউজ কৰিব লাগে দেখুৱাইছোঁৱে। মই আকৌ এবাৰ কৰি দেখুৱাইছোঁ। ঠিক আছে, তাৰ কাৰণে আমি নেট চেলাৰী উলিয়াবলৈ কি কৰিব লাগিব, টোটেল ইনকামৰ পৰা ডিডাকশ্যনটো মাইনাছ কৰিব লাগিব। এজন এমপ্লয়ী যিমান ইনকাম পায় ডিডাকশ্যন কিমান হৈছে, ডিডাকশ্যন হোৱাৰ পিছত তেওঁ কিমান চেলাৰী পায় সেইটো তোমাৰ নেট চেলাৰী। ঠিক আছে, তাৰ কাৰণে আমি ইকুৱেল লিখিম। ইকুৱেল লিখি কি কৰিব লাগিব, চাম লিখিবও পাৰোঁ বা চাম নিলিখিবও কৰিব পাৰোঁ। মাইনাছৰ ক্ষেত্ৰত যেতিয়া ডিডাকশ্যন গৈছে মাইনাছ হ'ব। ফাৰ্ষ্ট আমি টোটেল ইনকামটো চিলেক্ট কৰিলোঁ, মাইনাছ ডিডাকশ্যনটো চিলেক্ট কৰিলোঁ, তাৰপিছত ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ কৰি দিলোঁ, অট'মেটিক ৰিজাল্ট ওলাই গ'ল। ঠিক আছে, নেক্সটটো আকৌ এবাৰ মই কৰি দেখুৱাইছোঁ। ইকুৱেল লিখিলোঁ, ব্ৰেকেট অপেন কৰিলোঁ, ব্ৰেকেট অপেন কৰিম কি কৰিম টোটেল ইনকামটো চিলেক্ট কৰিম। টোটেল ইনকাম চিলেক্ট কৰাৰ পিছত মাইনাছ দিলোঁ, মাইনাছ দি আমি ডিডাকশ্যনটো চিলেক্ট কৰিম। নেট চেলাৰী মানে আমাৰ যিখিনি এজন এমপ্লয়ী চেলাৰী পায় তাৰ পৰা মাইনাছ হোৱাৰ পিছত বা LIC চেলাৰী প্ৰিমিয়াম PF CF কটাৰ পিছত যিটো চেলাৰী হাতত পাব মাহিলী সেইটো হৈছে আমাৰ নেট চেলাৰী। তাৰপিছত এণ্টাৰ কৰি দিলোঁ, ৰিজাল্ট ওলাই গ'ল। ইয়াত মই দুটা ফৰ্মুলা ইউজ কৰি দেখুৱাইছোঁ। এটা চাম ইউজ কৰিও মাইনাছ কৰিব পাৰোঁ বা চাম ইউজ নকৰাকৈও মাইনাছ কৰিব পাৰোঁ। ঠিক আছে, মই অলপ ফাৰ্ষ্ট কৰিবলৈ শ্বৰ্টকাট ট্ৰিক ইউজ কৰি সোনকালে গোটেইখিনি ৰিজাল্ট উলিয়াই দিলোঁ। দেখিলা, আমি এটা চেলত ফৰ্মুলা ইউজ কৰি বাকীটা চেলৰ ফৰ্মুলাৰ ৰিজাল্ট উলিয়াই দিব পাৰোঁ। ঠিক তেনেকৈ আমি আকৌ এবাৰ নেক্সট ফাৰ্ষ্ট কুৱেশ্যনটো মই কৰিলোঁ। নেক্সট কুৱেশ্যনটো কি দিছে চাই লওঁ। নেক্সট হাউ মেনি এমপ্লয়ী ফ্ৰম যোৰহাট, ইয়াত সুধিছে যোৰহাট, এই টেবুলখনত যোৰহাটৰ এমপ্লয়ী কিমান আছে। তাৰ কাৰণে আমি কি কৰিব লাগিব, আগতে আমি গম পাইছোঁ এনেকুৱা কণ্ডিশ্যন থাকিলে আমি কি কৰিম কাউণ্ট ইফ ফৰ্মুলা ইউজ কৰিম। নাম্বাৰ সুধিলে টেবুলখনৰ ৱৰ্ডত দিয়া আছে, ৱৰ্ডৰ পৰা আমি নাম্বাৰছ কনভাৰ্ট কৰিব লাগে। ঠিক আছে, তাৰ কাৰণে আমি কাউণ্ট ইফ ফৰ্মুলা ইউজ কৰিম। তাৰ কাৰণে আমি লিখিম ইকুৱেল কাউণ্ট ইফ লিখিম, ছিংগুলাৰ কথা কোৱা হৈছে আমি কাউণ্ট ইফ লিখিম। কাউণ্ট ইফ লিখিম, ব্ৰেকেট দিম, ব্ৰেকেট দি আমাৰ ফাৰ্ষ্ট যোৰহাট কোৱাৰ কাৰণে যোৰহাটটো কি আছে ডিষ্ট্ৰিক্ট বা লোকেশ্যন পৰে হয়নে, সেইকাৰণে আমি লোকেশ্যন কলমটো চিলেক্ট কৰিম। লোকেশ্যনৰ কলমটো ক'ত আছে, মাজত আছে কাৰণে আমি লোকেশ্যনৰ কলমটো চিলেক্ট কৰিম। কলমটো চিলেক্ট কৰিলোঁ, চিলেক্ট কৰাৰ পিছত কমা দিলোঁ, কমা দি নেক্সট ইনভাৰ্টেড কমা দিলোঁ। ইনভাৰ্টেড কমা দিয়াৰ পিছত আমি স্পেচিয়েলি যিটো ঠাইৰ নাম বিচাৰিছে সেইটো লিখি দিম। যোৰহাট কৰাৰ কাৰণে যোৰহাট চিলেক্ট কৰিলোঁ, ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিলোঁ, অট'মেটিক ওলাই গ'ল। ঠিক আছে, ইয়াত ওলাই গ'ল কিমান যোৰহাটৰ কেণ্ডিডেট কেইজন আছে, 1 2 3 তিনিজন ওলাই গ'ল। এতিয়া সৰু হোৱাৰ কাৰণে আমি মুখৰেও কাউণ্ট কৰি উলিয়াব পাৰিছোঁ। যেতিয়া 1000 2000 3000 থাকিব তেতিয়া আমাৰ প্ৰব্লেম হৈ যায়, তেতিয়া আমি এনেকুৱা ফৰ্মুলা উলিয়াই শ্বৰ্টকাটত কৰি দিব পাৰোঁ। ঠিক আছে, নেক্সট কুৱেশ্যন 3 হৈ গ'ল। নেক্সট কুৱেশ্যনটোৰ কাৰণে কি দিছে চাওঁ, ফাইণ্ড দ্য নাম্বাৰ অফ মেল অফ এমপ্লয়ী হুজ লোকেশ্যন ডিব্ৰুগড় কোৱালিফিকেশ্যন HSS। ঠিক আছে, আগতে আমি কি কৰিছিলোঁ কাউণ্ট ইফ ইউজ কৰিছিলোঁ এটা বস্তু বিচাৰিব দিয়াৰ কাৰণে। যিহেতু টেবুলখন একেটা চেলতে উলিয়াব লাগে, যিটো হৈছে মেল কেণ্ডিডেটো হ'ব লাগে, ডিব্ৰুগড় হ'ব লাগে, SS তেনেকুৱা এমপ্লয়ী বিচাৰিব দিছে। তাৰ কাৰণেও আমি কাউণ্ট ইফ ফৰ্মুলা ইউজ কৰিম, কিন্তু প্লুৰেল হোৱাৰ কাৰণে কাউণ্ট ইফৰ পিছত S যোগ কৰিম। ইকুৱেল লিখিলোঁ, কাউণ্ট ইফ লিখাৰ পিছত আমি S লগাম। কেলৈ বেছি হৈ গৈছিলোঁ, বেছি ক্ষেত্ৰত হ'লে সদায় বাঢ়ি গ'লে নাম্বাৰছটো আমি S লগাই দিওঁ। কাউণ্ট ইফ S লগালোঁ, ব্ৰেকেট দিলোঁ, ব্ৰেকেট দি আমাক ফাৰ্ষ্ট কৈছে মেল কেণ্ডিডেট, মেলক কোৱাৰ কাৰণে আমি জেণ্ডাৰ কলমটো চিলেক্ট কৰিম। কমা দিলোঁ, আকৌ ইনভাৰ্টেড কমা দিম, ইনভাৰ্টেড কমা দিয়াৰ পিছত মেল বুলি লিখিম, মেল লিখি ক্ল'জ কৰিলোঁ, কমা দিম। নেক্সট আমাক কি কৈছে ডিষ্ট্ৰিক্ট বিচাৰিব, ডিষ্ট্ৰিক্ট কোৱাৰ কাৰণে আমি ডিষ্ট্ৰিক্টৰ কলমটো চিলেক্ট কৰিম, কোন ডিষ্ট্ৰিক্টৰ হয় চিলেক্ট কৰিলোঁ। নেক্সট কমা লিখি আমি কি কৰিম ইনভাৰ্টেড কমা দিলোঁ, ইনভাৰ্টেড কমা দিয়াৰ পিছত নেক্সট আমাৰ কি কৰিলে ডিষ্ট্ৰিক্টটো লিখিব লাগিব, কোন ডিষ্ট্ৰিক্ট বিচাৰিব হৈছে ডিব্ৰুগড় ডিষ্ট্ৰিক্ট। যেনেকৈ টেবুলখনত শ্বৰ্টকাটত লিখা আছে আমি তেনেকৈয়ে লিখিম। টেবুলখনৰ লগত নামটো মিলিব লাগিব একজেক্ট, অলপ ইফাল সিফাল হ'লে আমাৰ ৰিজাল্ট নোলাব পাৰে। তাৰপিছত নেক্সট আমাৰ কি হৈছে কোৱালিফিকেশ্যন বিচাৰিব দিছে, HSS
সেইকাৰণে আমি কোৱালিফিকেশ্যন কলমটো চিলেক্ট কৰিলোঁ চিলেক্ট কৰাৰ পিছত কমা দিলোঁ কমা লিখি ইনভাৰ্টেড কমা লিখি পেলাই আমি এইচ বুলি লিখি দিম এইচ লিখি আমি ইনভাৰ্টেড কমা ক্ল'জ কৰিম তাৰপিছত আমাৰ হৈ যোৱাৰ পিছত শেষত আমি ব্ৰেকেটটো ক্ল'জ কৰি দিম ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে আমাৰ ৰিজাল্ট ওলাই পৰিব দেখিলা তেনেকুৱা কেণ্ডিডেট আমাৰ মাত্ৰ এজন আছে ঠিক আছে আমি নাম্বাৰ উলিয়াই পাই গ'লোঁ তেনেকুৱা কেণ্ডিডেট এজন আছে যিজন তোমাৰ ডিব্ৰুগড়ৰ হয় মেল কেণ্ডিডেট এজন বিশাল তেওঁ ডিব্ৰুগড়ৰ হয় এছ পাছ উইথ মেল কেণ্ডিডেট ঠিক আছে তেনেকৈ স্পেচিয়েলি আমি এজন কেণ্ডিডেট কাউণ্টিং ফৰ্মুলা ইউজ কৰি উলিয়াব পাৰোঁ নেক্সট কুৱেশ্যন 4টো আমাক কি কৈছে চাওঁ কুৱেশ্যন 4টো কৈছে চাৰ্চ দ্য নেম চ' এজ জেণ্ডাৰ লোকেশ্যন কম্পিউটাৰ নেট চেলাৰী ঠিক আছে এনেকুৱা এটা আমাৰ চেল বনাব লাগে চাৰ্চ কৰিব সদায় কুৱেশ্যনৰ মন কৰিব চাৰ্চ বুলি ক'লে সদায় আমি ভিউ লুকআপ ফৰ্মুলা ইউজ কৰোঁ যিকোনো চাৰ্চ কৰি যি উলিয়াব পাৰে চাৰ্চ চেল বনাব লাগে ভিউ লুকআপ ফৰ্মুলা ইউজ কৰোঁ তাৰ কাৰণে আমি কি কৰিব লাগিব সদায় ভিউ লুকআপৰ কাৰণে এটা আমি চেল ফাৰ্ষ্টটো এৰি দিছোঁ যাতে আমি চাৰ্চ চেল বনাব পাৰোঁ চাৰ্চ কৰিলে অট'মেটিক ওলাই পৰে ঠিক আছে ফাৰ্ষ্ট মই এই চেলটো লিখিম ইকুৱেল ভিউ লুকআপ লিখিলোঁ তাৰপিছত ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত আমাৰ কি কৰিলে ফাৰ্ষ্ট ভিউ লুকআপত চাৰ্চ চেল ল'ব মই চাৰ্চ চেল লৈছোঁ এইটো চেলে ল'লোঁ চিলেক্ট কৰি দিলোঁ যিকোনো আমি চেল ল'ব ইয়াত ল'ব মই এইটো স্পেচিয়েলি লৈ লৈছোঁ তাৰপিছত কমা দিলোঁ কমা দি আমি ইনভাৰ্টেড কমা দিয়াৰ পিছত টেবুলখন চিলেক্ট কৰিলোঁ টেবুলৰ ৰেঞ্জটো চিলেক্ট কৰিলোঁ চিলেক্ট কৰিলে হাইলাইট হৈ গ'ল নেক্সট কমা দিম কমা দিয়াৰ পিছত কি কৰিম আমি এই কলমটো এতিয়া মোক এজৰ কলমটো লাগে কাৰণে এজ কলমটো কিমান নম্বৰত আছে কাউণ্ট কৰিম 1 2 3 4 5 6 এনেকৈ প্ৰতিটো কলমৰ কাৰণে নাম্বাৰ কাউণ্ট কৰিছোঁ এতিয়া এজৰ কলম আছে 1 2 বি কলম আছে 2 লিখিম কমা লিখিলোঁ কণ্ডিশ্যন মতে আমি 0 লিখিলোঁ কাৰণ চেল ৰেঞ্জ আৰু নালাগে ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিম ফাৰ্ষ্ট আমি চাৰ্চ কৰিছোঁ এনে ওলাই এনে মানে আমাৰ ফৰ্মুলাটো কাৰেক্ট আছে যদি ভেলু ওলাই নেম ওলাই তেন্তে গম পাম আমাৰ ভুল আছে এতিয়ালৈকে আমি চাৰ্চ কৰা নাই কাৰণে এনে ওলাইছে এতিয়া ছাপ'জ মই কাৰোবাৰ নাম